वेलकम बैक टू रोगीज ब्लॉग एंड किचन। तो बहुत दिन पीछे आपको लग पालू। तो आज भिडिओ हम किचन ऊपर। तो मैं आज बहुत सिम्पल और बहुत टेस्टी एट मैं डिनार बना। तो भाई अपना शेयर करो। तो ये मोस्टलि कि है जो सिंगल थके गोटे दिन ड्यूटी कर राति मैं रूम बनबले क्या नाथे। तो जस्ट के आदि मैं बहुत भाई डिनार बनाब पे। तो बोलो आरम्भ कर भिडिओ प्रिपेरेशन तो देखा अपने देखी आसे मैं जी आइटेम बनाम तारण मैं किसूँ काजू लैसूँ। काजुर हल जैत्री। जैत्री मानने हल ये मैं गसर फुल है ये फ्लेवर कारण दिए लगते किशमिश आसे और भेजिटेबल्स भर इतने सौ दो गाजर लैसूँ एट केपसिकम मैं शिमला मिर्च भी कह दो टमेटो एट पिंज और कटामान ग्रीन चिल्ली। तो এবাৰ লাগিব যিটো আইটেম মই বনাম। তো অলপ লাহেবাৰ লাহে ধীৰে সব বস্তু কাটো কাটো কেনে প্ৰচেছবোৰ ষ্টাৰ্ট কৰি দিওঁ। আমি এতিয়া কি কৰিম এটা গাজৰ গাজৰ জাষ্ট খালি দুটা টুকুৰা কৰিম। দুটা টুকুৰা কৰি কিনে আমি এনেকৈ গাজৰবোৰ এজ ইট ইজ এনেকৈ কাটিম যেনেকৈ দেখাই আছো। এনেকৈ লম্বা লম্বা পিচ আমি এনেকৈ কাটি ল'ম। सेम ये तो अभी इनके काटी लम्बा लम्बा पीस। तो लम्बा लम्बा ये काटी आसो कारण ये कि हम जो इजिली बॉइल हो जाए मैं इन चिकन चिकन के काटी आसो। सेम ये तो सेम हम ये सेम काटिम के दीघल दीघल के काटिम जो साले बॉइल हो जाए बस्तु। तार पिसोत ये गाजर এনেকে কাটার এটাই কারণ যাতে সোনকালে বয়ল হয়। সোনকালে বয়ল হওয়ার কারণে আমি এনেকে সরু সরু কাটি আছো আর আছে গ্যাসটো কম থাকে ইজিলি বয়ল হয়ে যায় ঠিক আছে। এতিয়া ক্যাপসিকাম ক্যাপসিকাম তো কাটি দিও। কিমান ধুনিয়া ক্যাপসিকাম দেখিছে কিমান ধুনিয়া। তো এইটো এইটো সেম প্রসেস এইটো সরু সরু কাটি এইটো আগত মই এটা এনেকে বাসন লৈ যাও। केपसिकम तो आम दीघल दीघल पीस कर दीघल दीघल पीस कर जस्ट एटा जैसे काटि दिन ये जलप मैं स्पाइसि जस्ट फ्लेवर कारण इनके दिल कटि लेसि निदूँ ये बेसि दिले मैं बेसि फ्लेवर तो नष्ट हो जाए। यू सेम प्रसेस काटिम वन टू थ्री। जो आप जला ना तेहले जो जला तो नागे तेनालीरु तो इजिली काटिके पेल पे जो मैं आप फील हो जो फील है जो ना ये जला हम जल के नागे काटे पेल पे आराम से पेल पे सैडी दिन मैं पेल तो टमेटो टमेटो मैं नॉर्मल काटिम मैं सरकें काटिम इनके लिखे सरकें काटि जाने जिम्मे काटिम सीम हम बॉइल हम और सब्जी लगता मिली जाऊँ डाँगर दु पे कि डाँगर दिले कि हम जैसे कि आपने मैं डाँगर डाँगर पीस एक बार कि हम सब्जी मिली जा फ्लेवर तो बढ़िया आ टमेटो हो गल। टमेटोर पीछे इतना दूटा पिंज सरी एट पिंजे लैसो एट पिंजे लम बेसि नल यू जी पारो मिहि मिहिके काटिम जी पारो मिहि मिहिके काटिम जी मिहिके काटिम सीम बेसि सब्जी मिक्स हो जा मिहिके पारिम सीम मिहिके काटिम। देखी से बहुत बहुत मिहिके काटिछो एकदम मिहि एकदम मिहिके काटिलो
এটা সব বস্তু সবখিনি এরাই দিও নাকি এনেকে দিয়ার পিছত কি হয় বস্তুটো কি হয় ইজিলি সবজির লগত মিলি যায় মিলি যাওয়ার পিছত এক্সট্রাকে গোটেখিনি সবজিটো কভার করে লয় দুইটা হল কেঁচা জলকীয়া আপোনাৰ ইচ্ছা মতে আপুনি দিব পাৰে কেতিয়া দিব বাট মই একচুৱেলি কি কৰোঁ মই জালটো বহুত বেছি খাওঁ তো মই এইকেইটাই দিম কিন্তু মই জাষ্ট খালি নৰ্মেল পিচটো কাটি দিম আপুনি এনেকৈও কাটিব পাৰে বা এনেকৈ কৰাৰ পিছত আপুনি এনেকৈও কাটি দিব পাৰে যিটো আপোনাৰ ইচ্ছা হয় আপুনি যেনেকৈ দিয়ে আৰু তো হৈ গ'ল এতিয়া দেখিছে পিঁয়াজ টমেটো জলকীয়া আৰু ইয়াতে দেখি আছে গাজৰ আৰু কেপচিকাম মানে চিমলা মিৰ্চটো এইটো ৰেডি তো এইবোৰ অলৰেডি ধোৱা আছে তো এতিয়া আমি নেক্সট ষ্টেপ কি আছে সেইটো দেখাই আছোঁ আপোনালোকক চ' এতিয়া আমি চাউল ল'ম চাউল যিটো গ্লাছ দেখি আছে সেইটো গ্লাছৰ এইখিনিমান চাউল ল'ম অলৰেডি মোৰ কাৰণে যিহেতু মই চিংগল আছোঁ ৰুমত এইখিনিমান চাউল ল'ম চাউল লৈ ধুই কিনে তাৰপিছত কেনেকৈ কি মিক্স কৰিব লাগে মই আপোনালোকে জনাই আছোঁ ঠিক আছে আপোনালোকে এতিয়া চাউলটো দেখাই আছোঁ তো দেখি আছে এইখিনি বেছি চাউল ল'লে এইখিনি মানে চাউল লৈছোঁ মোৰ কাৰণে চিংগেল বাকী ৰুমমেট এজনো নাই তো মই মানে চিংগেল খাম বুলি এইখিনি চাউল লৈছোঁ চ' এতিয়া কুকাৰত চাউলখিনি ধুই লওঁ চাউলখিনি ধোৱাৰ পিছত কেনেকৈ কি কৰিব লাগে তাকো দেখাই দেখি আছে কুকাৰত আমি চাউলটো ধুই লৈছোঁ পানী অলপ দিছোঁ কাৰণ এইবোৰ বস্তু দিয়াৰ পিছত পানীটো ওপৰলৈ উঠি আহিব তো বলক আমি এতিয়া ফাৰ্ষ্ট কিচমিচকেইটা দি লওঁ তাৰপিছত জয়িত্ৰী কাজুবোৰ ভালকৈ ধুই দিছোঁ এতিয়া দিম আমি হালধি বেছি নালাগে হাফ টি স্পুন হালধি দিলে হ'ব তাৰপিছত আমি দিম অকণমান নিমখ এতিয়া দিম টমেটো জলকীয়া পিঁয়াজ বড় দি দিও একেলগে আৰু একেবাৰে গোটেইখিনি দি দিম আৰু এতিয়া আহিব মাষ্টাৰ্ড অইল যিহেতু মোৰ লগত ৰিফাইণ্ড নাই তো মই মাষ্টাৰ্ড অইলে দিব লাগিব তো মাষ্টাৰ্ড অইল মই অলপ জাষ্ট খালি ইয়াতে অলপ এনেকৈ দি দিম তো দেখি আছে আপোনালোকে ভিতৰত সব বস্তু ৰেডি এতিয়া মই জাষ্ট খালি মিক্স আপ কৰি মিক্স আপ কৰিলোঁ এতিয়া জাষ্ট খালি মই পানীটো চাওঁ পানীটো একচুৱেলি যাওঁ বেছি কিছুমান কম হৈছে এতিয়া মানে মই ডাইৰেক্টলি এইটো জাষ্ট কুকাৰ এইটো লগাই লওঁ লগোৱাৰ পিছত এতিয়া উঠাই দিম উঠোৱাৰ পিছত আকৌ লগ পাই আছোঁ চ' এতিয়া গেছটো অন কৰিলোঁ গেছটো অন কৰি আমি এতিয়া কুকাৰটো এতিয়া ফ্লেমটো বেছি আছে ফ্লেমটো অলপ পিছত লাহে ধীৰে কমাই দিম তো এইটো হৈ থাকক এইটো হৈ থকালৈকে আমি জাষ্ট এটা নেক্সট ষ্টেপ কৰি আছোঁ আপোনাক চ' আপোনালোকে দেখিলে বহুত চিম্পল হয় অলৰেডি চব বস্তু মই একেলগে দি কিনে কুকাৰটো দি দিলোঁ এতিয়া চিটি মাৰিব তাৰপিছত ৰাইচটো বইল হ'ব তাৰ লগতে কি হ'ব চববোৰ মিক্স হৈ কিনে এটা ধুনীয়া ফ্লেভাৰ আহিব আৰু ইয়াতে গাজৰ দিলোঁ কেপচিকাম দিলোঁ টমেট' দিছোঁ মই আৰু আপোনাৰ কাজু কিচমিচ আৰু জেত্ৰী দিছোঁ তো কি হ'ব ৰাইচৰ লগতে চব্জিৰ লগতে আপোনালোকে ভেজিটেবলছো পাই আছে ইভেন কি আপোনালোকে নাটছৰ বেনিফিটটো ইয়াতে পাই আছে তো এইটো হ'ল মানে কেতিয়াবা যদি ভাত খাব ইচ্ছা নাযায় বা কেতিয়াবা যদি মানে দালি চালি এইবোৰ ইচ্ছা নাযায় দেন আপুনি একেলগে চব বস্তু মিলাই কিনে বনাব পাৰে তো আশা কৰোঁ আজি বহুত ভাল হ'ব বহুদিন পিছত বনাইছোঁ ৰাইচটো কম হৈছে ৰাইচ যিমান বেছি দিব সিমান বেছি ভাল হয় তো আশা কৰোঁ আজি বহুত ভাল হ'ব তো এইটো হৈ থাকক তেতিয়ালৈকে মই বেলেগ কাম কৰি লওঁ এইটো হোৱাৰ পিছত কেনেকুৱা হৈছে মই পিছত মানে দেখাই আছোঁ তো ফাইনেলি আমাৰ যিটো মই বনাব খুজি আছিলোঁ সেইটো হৈ গ'ল তো অকণমান পৰিছে কাৰণ গেছত হিটটো বেছি আছিলে তো চাওঁ এতিয়া ভালকৈ স্পুনেৰে ভালকৈ চাওঁ কেনেকুৱা হৈছে তো ব'লক আপোনালোকে দেখাওঁ মই কি বনালোঁ বহুত হেল্ডি হয় বহুত টেষ্টি হ'ব আই থিংক যিটো মই কাজু দিছোঁ ব'লক এবাৰ চাই লওঁ চ' এয়া দেখি আছে আমাৰ যিটো মই
इन टाइम बनाई आसिल देखी से पूरा इते सब बॉइल हुई धुनिया टेस्टी टेस्टी खाना देखी से ये सब अलग अलग पड़े अलग अलग बेसि पूरा ना और इते पिंज आए गाजरबूर सब केपसिकम और अपने कजू बड़ कीजानी गलिए गए ये टमेटो टमेटो देखी ना टमेटो यू कजू कजू बड़ तो देखी ना कि धुनिया लगे बैट नर्मेलि खाई चाँव बहुत टेस्टी है बहुत टेस्टी तो आशा कर अपने भल लगे तो देखी से कि टेस्टी है यू आशा करूँ अपर यू बहुत भल लगिल रेसिपी तो बहुत भल लगे तो आशा करूँ मैं भल्के बुझा पारिश अपना तो यू इतना मैं अकले खा लगे बेहद नाप रूम कहो ना तो आप इनवाइट करलो के मोर रूम मैं इनके बनाए अपना खुआ तो आज कारण ये थकिल नेक्स्ट आपको पाँच भल नतुन खुआर बस्तु बनबले भल क्या यूनिक बनबे डिनर नेक्स्ट की खुआ जब आपको पा तो आशा करूँ अपने मोर चेनेल सबसक्राइब कर और लाइक कर शेयर कर और प्लीज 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 सपोर्ट कर और जिम पारे सिम बार सबसक्राइब कर तो थैंक यू आपको पाई।